নমস্কাৰ বন্ধুসকল, মই আনিকেত সৌৰভ বৰা আৰু আজি মোৰ এক অন্য ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ লগত আছে শ্ৰীৰাংকন আৰু আছে কুকিল, আৰু আমি এতিয়া বৰ্তমান গৈ আছোঁ TDA কমপ্লেক্সলৈ, আৰু আমি বৰ্তমান পাইছোঁহি তিনিচুকীয়া কলেজৰ ওচৰত। আৰু আপোনালোকক জনাব বিচাৰোঁ যে আজিৰ এই ভিডিঅ'টো আছে আনবক্সিঙৰ ওপৰত, আৰু আজি আমি আনবক্সিং কৰিম iPhone 12। তো ফাইনেলি আমি iPhone 12 লৈ আহিলোঁ, আৰু এতিয়া বৰ্তমান আমি ID বনাবলৈ আহিলোঁ, আৰু ID বনাই এতিয়া আমি আনবক্সিং কৰিম বলক। তো ফাইনেলি শ্ৰীৰাংকনে iPhone 12 ল'লে, আৰু বলক আনবক্সিং কৰোঁ। আনবক্সিংটো গাড়ীতে কৰি দিছোঁ আৰু ফোনৰ লগত এই ডাটা কেবলডাল দিছে, আৰু ইয়াৰ লগত দিছে এইটো চিম কাৰ্ড 2000। ফোনটো খুবেই ধুনীয়া, দেখিছে আপোনালোকে, খুবেই ধুনীয়া হয়, খুব ধুনীয়া এটা কালাৰ হয়, দেখিছে। এতিয়া মই ইয়াৰ প্ৰাইজলৈ আহিম, আৰু ইয়াৰ প্ৰাইচটো হ'ল 84,900। ইয়াৰ প্ৰাইচ অলপো ডিছকাউণ্ট দিয়া নহ'ল, যিহেতু ইয়াৰ লগত এই এভাৰটো আৰু এই এডপ্টাৰটো দিয়াৰ বাবে তো এই প্ৰাইচটো কমোৱা নহ'ল। যিহেতু প্ৰাইচটো কমোৱা হ'লে এই দুটা লগত নাপালোঁ হ'লে, আৰু সেই দুটা আমাৰ যিহেতু চাৰ্জাৰটো খুবেই প্ৰয়োজনীয় হয়, লাগিবই, সেইটো কাৰণে আমি প্ৰাইচটো কমাবলৈ নিবিচাৰিলোঁ। 128 GB ইয়াৰ কেপাচিটিটো হৈছে। তো এইটোৱে আৰু iPhone 12। ইয়াৰ লগত দুটা কেমেৰা দিছে, এফালে দিছে ভলিউমৰ, এইফালে দিছে পাৱাৰ অন বুটান, আৰু এইটো হৈছে চাইলেণ্ট মোড বা ভাইব্ৰেট, দেখিছে, এইটো হয়। তো মানে ইয়াৰ লগত টেম্পাৰ লগাই দিছে, আপোনাৰ কভাৰটো দিছে, আৰু এডপ্টাৰটো দিছে। এই তিনিটা বস্তু ইয়াৰ লগত দিয়া হৈছে, আৰু এইটো মোবাইলটোৰ লগত আছে। এই মোবাইলটোৰ লগত অকল এই তিনিটা বস্তুৱেই দিয়া হৈছে, এই দুটা বস্তুৱেই দিয়া হৈছে, মোবাইলটো আছে আৰু এই দুটা বস্তুৱেই আছে ইয়াৰ লগত, এই দুটা এক্সট্ৰা হয়। তো আপোনালোকে আজি এই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। যিহেতু মই ইমান পাকৈত নহয় এইবিলাকত, আনবক্সিঙত বা যিকোনো ভ্লগ চলগ বনাই ইমান নতুনকৈ আৰম্ভহে কৰিছোঁ, চ' ইমান ভালকৈ কথা ক'ব নাজানো বা হেৰি কৰিব নাজানো। তো আপোনালোকে ছাপোৰ্ট কৰিব বুলি আশা ৰাখিলোঁ, আৰু আজিৰ এই ভিডিঅ'টো ইমানতে আমি সমাপ্ত কৰিবলৈ বিচাৰিম। আৰু মোৰ চেনেলটোৰ ভিডিঅ'সমূহ যিসকলে প্ৰথমবাৰৰ বাবে চাই আছে, তেওঁলোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই আপলোড কৰা ভিডিঅ'সমূহ আপোনালোকে নটিফিকেশ্যন পায়। তো ইমানেই কৈ মই আজিৰ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। বাই বাই।